আজি আমি আহিছোঁ আপোনাৰ সাউথ ওয়েষ্ট গেমন ওয়াটাৰ সাপ্লাই প্ৰজেক্টত। এইটো আপোনালোকে চাব পাৰে প্ৰজেক্ট কেইটা চলি আছে আৰু এইফালে এডিশ্যন চলি আছে। এইটো হয় আপোনাৰ লোকেশ্যনটো জালুকবাৰীত আছে। এইটো জালুকবাৰী মেইন ব্ৰিজখন। ইয়াৰ পৰা আহিলে আপোনালোকৰ লেফ্ট চাইডে পৰিব আপোনাৰ ব্ৰিজৰ পৰা, আৰু তাৰপিছত আপোনালোকে চৰাইঘাটৰ পৰা এইফালে আহিলে আপোনালোকৰ ৰাইট চাইডে পৰিব। আপোনালোকে চাব পাৰে এইবোৰ ৰোটেশ্যন হুইল। আপোনালোকে দেখা পাব পাৰে। So yeah, pure water drainage system বুলি নকওঁ, ড্ৰেইন নহয়, বিকজ ৱাটাৰ চিষ্টেম হয়। আপোনালোকে চাব পাৰে চ' এতিয়া আমি ভিতৰলৈ যাম, ভিতৰত আৰু কি আছে চাওঁ বলক। লেটছ ৰক এণ্ড ৰ'ল। এতিয়া আমি ভিতৰলৈ সোমাব লৈছোঁ। চ' এতিয়া এইবোৰ চাওক, OMG, ইটছ লাইক এন একুৰিয়ামৰ নিচিনা লাগিছে নাই? চ' ইয়াতে যদি মাছ থাকিলে হয় আৰু মজা হ'লে, বাট মাছ চাছটো নাই। লেটছ চি। ইয়াতে পুৰবিলাক কি হ'ব, ছাৰ্ফেচটো দেখা পাইছে, বেছি দ নহয় বাৰু, বাট ইয়াতে আপোনাৰ ট্ৰিটমেণ্ট প্লেনবোৰ মজা হয়। এইবোৰ চাওক, এইবোৰ গোটেই আপোনাৰ পানী, আৰু এইবোৰ আপোনাৰ কণ্ট্ৰল ছিষ্টেমছ আৰু মেচিনাৰী, যিখিনি আমাৰ পাল্লাত নপৰে আৰু কিবা কিবি ইয়াতে অন আছে 230 আৰু চামথিং। দেখিছোঁ চাগে পানী। তো আমি চাব পাৰোঁ, ইয়াতে আপোনালোকে লিখা আছে চাগে, অকণমান ফ'কাছ কৰি দিছোঁ। ইয়াতে 2.34 ডেপটো লিখা আছে, চাব পাৰে আপোনালোকে কেমেৰাত। চ' এইটো এপ্ৰক্সিমেটলি ডেপটো হ'ল 2.34। এইকেইটা বেড বুলি কয়, বেড 1, 2, 3, আৰু এইফালে আছে আপোনাৰ বেড যোনকেইটা দেখালোঁ। ঠিক আছে, ওলাই আছোঁ ক্লিয়াৰ ৱাটাৰ পাম্প হাউচ। চ' এইফালে সোমাইছোঁ, এতিয়া কিবা কিবি লিখা আছে, চাই লওক আপোনালোকে পঢ়ি। ডকুমেণ্ট বাই সৰ্বানন্দ চিফ মিনিষ্টাৰ। এইবোৰ মেচিনছ হয়, আপোনালোকে চাব পাৰে। ইয়াৰ একো এটা বস্তু যে আমি বুজি নাপাওঁ, মোৰ আৱাজ আহিছে নাই গমো পোৱা নাই। লেটছ চি। এইটো হয় আপোনাৰ চিষ্টেম, গোটেইখিনি চাব পাৰে। আপোনালোকে ইয়াতে ভিজিট কৰিলে কৰিব পাৰিব, চিভিল ইঞ্জিনিয়াৰ্ছখিনি। আৰু এইটো কেপাচিটি 10 কেপাচিটি লিখা আছে ক্ৰেনটো। বহুত ভইচ আহিছে চাগে। চ' এতিয়া আমি গেমনৰ এটা ছাইড ভিজিট আহিছোঁ, কামাখ্যাৰ ওচৰত পাণ্ডু ৰোডৰ ফালে। চ' এইটো হ'ল এইটো হয় আপোনালোকৰ ইনটেক, চাব পাৰে ইনটেক হাউচ যোনটো আছে পাণ্ডুত কামাখ্যা।